এইটো মাটিৰ ভেলা ঘৰ ন, মাটি ভেলা ঘৰ বুলি ক'ব লাগিব আৰু। শুনে কি কয়, এইটো মাটিৰ ভেলা ঘৰ বিনা বাহুত, এইটো চাৰিটা চাৰিটা একেলগে। চাৰিটামান হৈ গ'ল দেখোন বেলা ঘৰ এতিয়া, নেকি ইউটিউবত দিম দিলে আৰু তই। বনাওতে 3 দিন লাগছিল, জ্বলাতে 3 মিনিটত খতম। 3 মিনিট জ্বলাতে 3 মিনিট, বনাওতে 3 দিন। আপুনি সোধক এ নহয়, ৰাতিপুৱা জ্বলালে ইমান মানুহ নহয়, উঠবা নোৱাৰিব মানুহ গোটেই ৰাতি টুকলি ফুটি কৰি। দে ধুনীয়াকৈ নাচ।